মই এইমাত্ৰ আই চিৰ পৰা আহিছোঁ, গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰা হৈছে, কোনো চিন্তাৰ কাৰণ নাই, সম্পূৰ্ণ সংকটমুক্ত। গতিকে জুবিনক আমি অতি কম সময়ৰ ভিতৰতে আই চিৰ পৰা পৰীক্ষা নিৰীক্ষাৰ পৰা এইটো গম পাইছোঁ যে কি তেওঁৰ কোনো ষ্ট্ৰক হোৱা নাই বা কোনো ধৰণৰ কাৰ্ডিয়াক বা নিউৰলজিকেল কোনো প্ৰব্লেম হোৱা নাই। তেওঁ বহুত হয়তো খুব ৰেষ্টলেছ হৈ কাম কৰিছে, ষ্ট্ৰেছত আছে আৰু সেইকাৰণে হঠাৎ হয়তো ফেইণ্ট হৈ গৈছিলে। গতিকে যিখিনি হৈছে সেইখিনিক এতিয়া সুন্দৰভাৱে আমি ট্ৰিটমেণ্ট কৰিব পাৰিম। আই চিত ৰখাৰ এটাই কাৰণ যে তাত থাকিলে 24 hours মনিটৰিঙত থাকিব, গোটেইখিনি কথা আমি ভালদৰে ট্ৰিটমেণ্ট কৰিব পাৰিম। গতিকে আজি আই চিত তেওঁক সম্পূৰ্ণৰূপে ট্ৰিটমেণ্টত ৰখা হৈছে আৰু আজিৰ পৰা একো চিন্তা কৰিব লাগে। সকলোকে মই এইটো কথাই কৈছোঁ যে সম্পূৰ্ণ চিন্তামুক্ত আৰু কোনো সংকটজনক নহয়। গতিকে তেওঁৰ যিখিনি ট্ৰিটমেণ্ট লাগে সম্পূৰ্ণৰূপে কৰা হৈছে, নিউৰলজি, নিউৰো চাৰ্জাৰী, কাৰ্ডিঅ'লজি, কাৰ্ডিয়াক চাৰ্জন, মেডিচিন, গোটেইখিনি ডক্টৰে সম্পূৰ্ণৰূপে তেওঁৰ গোটেই পৰীক্ষা নিৰীক্ষা কৰি সুন্দৰভাৱে ট্ৰিটমেণ্ট কৰি আছে। গতিকে এতিয়া কোনো সংকটৰ কাৰণ নাই, সুন্দৰভাৱে ট্ৰিটমেণ্ট চলি আছে আৰু চিন্তা কালিলৈকে সম্পূৰ্ণ সুস্থ। অনুৰাগী চিন্তা এইকাৰণে হৈছে যে কোনোদিনে জুবিন চাৰ্জৰ অসুখ হোৱা শুনা নাই, তেওঁ এইটো শ্বেডিউলতে থাকে, সদায় ৰাতি গান গাই ৰাতিপুৱাই কৰে। গতিকে জুবিন গাৰ্গ সঁচাকৈ ষ্ট্ৰং, তেওঁৰ মনৰ ষ্ট্ৰং, গতিকে সেইটোলৈ কোনো চিন্তাৰ কাৰণ নাই। গতিকে ইয়াত সম্পূৰ্ণৰূপে ট্ৰিটমেণ্ট চলি আছে আৰু কাইলৈকে সুস্থ হৈছে। কেনেকুৱা অৱস্থাত আহিছিলে আৰু এতিয়া কেনেকুৱা অৱস্থাত আছে? নাই, তেনেকুৱা বহুতৰ হয়। তেওঁ ৰাতিপুৱাই আজি উঠিছিলে, উঠাৰ কাৰণে হয়তো টোপনি টোপনি ভাবো লাগিছিলে, টোপনিৰ ভাবৰ নিচিনা আছিলে, দুৰ্বল হৈছে আৰু তেওঁ বহুত কষ্ট কৰি আছে, বহুত লগাতকৈ বেছি কাম।